নমস্কাৰ ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ সকলোকে। আৰু এটা নতুন ৰিক্ৰুইটমেণ্ট আহিছে, ৰিক্ৰুইটমেণ্টটো আহিছে APSC ৰিক্ৰুইটমেণ্ট 2019। আৰু তাত আপোনালোকৰ বিভিন্ন ধৰণৰ পোষ্ট ওলাইছে আৰু টোটেল পোষ্ট ওলাইছে 65। গতিকে আপোনালোকৰ ভিডিঅ'টোৰ জৰিয়তে সকলোখিনি মই জনাই দিম। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ শিকলে চাই থাকিব। APSC অৰ্থাৎ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন, তাত আপোনালোকৰ লাষ্ট ডেট দিছে 2 জানুৱাৰী 2019 চন। আৰু ইয়াত বিভিন্ন ধৰণৰ পোষ্ট ওলাইছে, 1265 পোষ্ট ওলাইছে। আৰ্ণিজাবৰ কাৰণে 29, OBC MOBC কাৰণে 26, আৰু SC কাৰণে 2 ৰাখিছে, STP কাৰণে 4, আৰু STS কাৰণে অনলি 4 ৰাখিছে। লগতে ইয়াত আপোনালোকে উল্লেখ কৰিছে আপোনালোকে অফলাইন যোগে এপ্লাই কৰিব লাগিব। অফলাইন যোগে এপ্লাই কৰিবলৈ হ'লে আপোনালোকে জাষ্ট আছামৰ কেণ্ডিডেট হ'ব লাগিব, তথা আপোনালোকে পাৰ্মানেণ্ট ৰেচিডেঞ্চ অফ আছামৰ হ'ব লাগিব। লগতে আপোনালোকৰ যোনখন ল'ৰা ছোৱালী সকলোৱে এপ্লাই কৰিব পাৰিব। গতিকে আপোনালোকৰ যিটো ভোটাৰ কাৰ্ড আছে, ভোটাৰ কাৰ্ডটোৰ লগত পঠিয়াব লাগিব জেৰক্স কপি, আৰু লগতে আপোনালোকৰ গোটেই সকলোবিলাক ডকুমেণ্টছ পঠিয়াব লাগিব লগত। আৰু ডকুমেণ্ট কি কি লাগিব মই তলত ভিডিঅ'টোৰ জৰিয়তে জনাই দিয়া হ'ব। পে অৰ্থাৎ ইয়াত ছালাৰী দিব 30,000 টকাৰ পৰা 1,10,000 টকা দৰমহা দিব। লগতে গ্ৰেড পে থাকিব 12,700 টকা। এজ অৰ্থাৎ বয়স হ'ব লাগিব কেণ্ডিডেটজনৰ 21 বছৰৰ পৰা আপোনালোকৰ 38 বছৰৰ ভিতৰত হ'ব লাগিব, 1 জানুৱাৰী 2018 চনৰ ভিতৰত। আৰু যদি আপোনালোকৰ STSC হয় তেতিয়াহ'লে 5 বছৰ ৰেহাই পাব, আৰু আপোনালোকে যদি OBC MOBC হয় তেতিয়াহ'লে 3 বছৰ ৰেহাই পাব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত। লগতে আপোনালোকৰ AICTE ৰিকগনাইজড ইউনিভাৰ্চিটি নাইবা আপোনালোকৰ গভৰ্ণমেণ্টৰ ফালৰ পৰা থাকিব লাগিব। আৰু লগতে লাগিব আপোনালোকৰ যোনখন A নাইবা BSOTA মেম্বাৰশ্বিপ লাগিব, যিকোনো আপোনালোকে এক্সাম দিয়া হ'ব লাগিব ইঞ্জিনিয়াৰিঙত আগতে, তেতিয়া আপোনালোকৰ হ'ব। আৰু লগতে সেইখন আপোনালোকৰ AICTE বিভাগত থাকিব লাগিব। লগতে বিভিন্ন ধৰণৰ ইয়াত বিচাৰিছে আপোনালোকে যোনখন নটিছখন মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰাখি দিম, গতিকে আপোনালোকে সেইখন নিজে পঢ়ি পিনি চাই ল'ব। এপ্লিকেশ্যন ফিজটো আপোনালোকৰ বিভিন্ন ধৰণৰ ইয়াত দিছে। যদি আপোনালোকে জেনেৰেল হয় তেতিয়াহ'লে আপোনালোকৰ দিছে 250 ৰুপিজ দিব লাগিব, আৰু যদি STSC হয় তেতিয়াহ'লে 150 ৰুপিজ দিব লাগিব, যদি BPL হয় তেতিয়াহ'লে কোনো ধৰণৰ ফিজ আপোনালোকে দিব নালাগে। আৰু ফিজটো দিবলৈ হ'লে আপোনালোকে এখন ট্ৰেজাৰী চালান কাটিব লাগিব, চালানখন আপোনালোকে কাটি পিনি এটা এড্ৰেছত পঠিয়াব লাগিব। হাউ টু এপ্লাই কৰিবলৈ হ'লে আপোনালোকে অলৰেডি অফলাইন যোগে আবেদন জনাব লাগিব। আবেদন জনাবলৈ হ'লে আপোনালোকে ডেপুটি ছেক্ৰেটৰী APSC জৱাহৰ নগৰ খানাপাৰা গুৱাহাটী 7810022 এই এড্ৰেছটোত আপোনালোকে পঠিয়াই দিব লাগিব। এপ্লিকেশ্যন ফৰ্মখন আপোনালোকে www.APSC.NIC.IN তাত আপোনালোকৰ উপলব্ধ হৈ আছে, তাৰপৰা আপোনালোকে ডাউনলোড কৰিব আৰু সকলোখিনি ফিল আপ কৰি লগতে চালানৰ সৈতে আপোনালোকে এই এড্ৰেছটোত পঠিয়াই দিব। এড্ৰেছটো মই ভিডিঅ' ডিছক্ৰিপশ্যনত ৰখাই দিম। আৰু আপোনালোকে 2 জানুৱাৰীৰ ভিতৰত পোৱাকৈ পঠিয়াব। লগতে যোনখন নটিছ হয়, নটিছখন এডভাৰ্টাইজমেণ্ট মই ভিডিঅ'ৰ তলত ৰাখি দিম, ডিছক্ৰিপশ্যনত ৰাখি দিম, আপোনালোকে তাত এবাৰ নিজে পঢ়ি ল'ব। ভিডিঅ'টো ইমানখিনি, ভিডিঅ'টো যদি ভাল লাগিলে এটা লাইক কৰিব, লগতে আপোনালোকৰ ফ্ৰেণ্ডসকলক শ্বেয়াৰ কৰি দিব। আৰু যদি আপোনালোকে প্ৰথমবাৰৰ বাবে মোৰ চেনেলটো ভিজিট কৰিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ছাইডৰ বেল আইকনটো দবাই দিব, তেতিয়া যিকোনো ধৰণৰ ইনফৰ্মেশ্যন আপোনালোকে লগালগ পাই থাকিব। চ' এতিয়া বাই, ধন্যবাদ।